হয় হয় হাতি পোৱালিটো জন্ম হোৱা আজি এবছৰ হ'ল। এই এবছৰ দিন হাতি পোৱালিৰ লগত খেলি খেলা ধূলা কৰি আমাৰ ভাল লাগিছে। তাৰ হাতি পোৱালিও মানে বৰ্তমান ঠিকেই আছে, স্বাস্থ্যৰ অৱস্থা স্বাস্থ্য পৰা ঠিকেই আছে, স্বাস্থ্য পাতিও হয়। মাকৰ নাম কি? মাকৰ নাম জোনাকী। হাতীৰ লগত আপোনালোক পুৱাৰ পৰা সন্ধ্যালৈকে থাকে, কেনেকুৱা লাগে হাতি পোৱালিটোৰ লগত থাকে? আমাৰ খুব ভালেই লাগে হাতি পোৱালিৰ লগত থাকি। আৰু হাতী মোহনী বোলা, হাতী বোলা বস্তুটো মোহনী বস্তু। হাতীৰ লগত যিমান খেলা ধূলা কৰি থাকিলেও মানে আপোনাৰ আমনি নালাগে, সেইটো কাৰণে হাতী পোৱালিৰ লগত থাকিও ভাল লাগে। আৰু আপোনাৰ আমিও মনতে বৰ গৌৰৱ কৰিছোঁ যে আমাৰ দিনক দিনে হাতী আমাৰ বাঢ়ি গৈ আছে আমাৰ ডিপাৰ্টমেণ্টত, সেইটো কাৰণে অলপ ভাল লাগিছে আৰু। খেলা ধূলাৰ সময়খিনি কেনেকুৱা লাগে হাতী পোৱালিটো যেতিয়া খেলে? তেতিয়া খুব আনন্দ লাগে চাই, যেতিয়া হাতী পোৱালি দুটা খেলি বাগৰা বাগৰি লাগি থাকিব তেতিয়া খুব ভাল লাগে চাই মানে। হয়, আপোনালোকৰ লগতো ধেমালি কৰে? হয় হয়, মানুহৰ লগত বেছি ধেমালি কৰে, তেওঁলোকে মানে মানুহটো খেলিবলৈ আহে, গতিকে খুব খেলে মানুহৰ লগত। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত হাতীৰ এটা হাতীৰ এক প্ৰকাৰৰ যিসমূহ বিভাগীয় হাতী, সেই হাতীসমূহ যথেষ্ট আপোনালোকক সহায় কৰে? হয় হয়, সহায় কৰে মানে আমাৰ এতিয়া কেম্পৰ ষ্টাফৰ ৰেচন নাইকিয়া হ'লে ৰেচন নিব লাগে, ডিউটি চাবলগীয়া হ'লে হাতী দিয়ে ডিউটি চাবলগীয়া হয়, গতিকে আকৌ ক'ৰবাত চিকাৰী টিকাৰী সোমাই নেকি বুলি এইবিলাক চাই চিতি থাকিবলগীয়া হয়। আমাৰ মানে এইবিলাকে কাম আছে হাতীৰ আৰু। হয়, কিমানটা হাতী আছে আপোনালোকৰ? আমাৰ ইয়াত বৰ্তমান পোৱালীয়ে ছোৱালী লগা 17টা হাতী আছে। হয় হয়, যোৱা বছৰ খ্ৰীষ্টমাছৰ দিনাখনে জন্ম হৈছিলে, একেবাৰে সি আমাৰ আটাইকেইটা হাতী পোৱালিতকৈ সিয়ে সৰু, সেইটো কাৰণে মৰমৰ নেকি? হয় হয়, সেইটো কাৰণে মৰমৰ আমাৰ। বাকী হাতীসমূহে কেনেকুৱা পায়? না, বাকী বাকীবিলাকো মৰমৰে, তেওঁ ইয়াক বেছি মৰম লাগে মানে, মানে মতা পোৱালি তাতে সৰু একেবাৰে সৰু যে, সেইটো কাৰণে বেছি মৰম লাগে আৰু। গোটেই হাতীখিনিয়ে কণমানি পোৱালিটোক মৰম কৰে? হয় হয়, মৰম কৰে, খুব খেলা ধূলা কৰি থাকে, লগতে বগৰা বগৰি লাগি পানীত পেলাই দিলে একেবাৰে কি নাচাব সিহঁতৰ খেলা। হয়, তেহেঁতৰ হাতীজনীৰ লগত এটা পোৱালিটোৰ লগত নিয়োগ কৰা নাই, মাকৰ লগত এটা হাই মাহত নিয়োগ কৰি দিয়া হৈছে, তেওঁৰ নাম হ'লে হেৰি অকণ ওৰাং, তেওঁৰ নাম, তেওঁকে নিয়োগ কৰি দিয়া হৈছে। তেওঁ মানে মাককো চাই পোৱালিটোৰ লগতে থাকে আৰু। হয় হয়, এইটো মাহে মাহে আমাৰ ডক্টৰৰ চিকিৎসা আহিয়ে থাকে, চাই থাকে।